নমস্কার বন্ধু বান্ধবী, স্বাগত জানাইছো মই ইউটিউব চ্যানেল গ্রেটম্যান অফ আসামলৈ। স্কুলত বা কলেজত ইতিহাস পড়তে আপুনি ইয়াণ্ডাবু সন্ধিৰ বিষয়ে নিশ্চয় পঢ়িছে বা শুনিছে, কিন্তু এই ইয়াণ্ডাবু সন্ধি কি আছিল, এই সন্ধিখন কাৰ কাৰ মাজত স্বাক্ষৰিত কৰা হৈছিল, এই সন্ধিখনত কি কি চৰ্ত আছিল আৰু এই সন্ধিখনৰ পৰিণতি কি আছিল, ইয়াণ্ডাবু সন্ধিৰ বিষয়ে এই সকলোবোৰ কথা বিস্তাৰিতভাৱে আজি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ইয়াণ্ডাবু সন্ধি প্ৰথম এংলো বাৰ্মা যুদ্ধৰ অন্ত পেলোৱা এখন শান্তিৰ চুক্তি আছিল। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ব্ৰহ্মদেশৰ মাজত 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে এই সন্ধিখন স্বাক্ষৰিত কৰা হৈছিল। ব্ৰিটিছসকলৰ ফালৰ পৰা ছাৰ আৰ্চিবল্ড কেম্পবেল আৰু ব্ৰহ্মদেশৰ ফালৰ পৰা লেগাই ৰাজ্যপাল মহামৃণালয়ীয়ে এই সন্ধিখনত স্বাক্ষৰ কৰিছিল। ব্ৰিটিছ বাহিনীয়ে তেওঁলোকৰ ৰাজধানী আভাৰ পৰা মাত্ৰ 50 মাইল আঁতৰত ইৰাৱতী নদীৰ পাৰত থকা ইয়াণ্ডাবু নামৰ গাঁওখনত উপস্থিত হোৱাত ব্ৰিটিছ বাহিনীয়ে আগবঢ়োৱা চৰ্তমতেই মানুহসকলে এই সন্ধিখনত স্বাক্ষৰ কৰিবলৈ বাধ্য হৈছিল। ইয়াণ্ডাবু চুক্তিৰ সময়ত ব্ৰিটিছসকল চালকৰ আসনত আছিল, কিয়নো 1825 চনৰ এপ্ৰিলত হোৱা শেহতীয়া যুদ্ধত তেওঁলোকে মানৰ সেনাপতি মহাবন্ধুলাক হত্যা কৰিছিল আৰু তেওঁলোকে নামনি বাৰ্মা, ৰাখীন, তেনিনথিয়াই, অসম আৰু মণিপুৰক তেওঁলোকৰ হাতত গতাই দিবলৈ মানসকলক দাবী কৰিছিল। প্ৰথম অৱস্থাত বাৰ্মা ৰজাই ইংৰাজ বাহিনীৰ দাবীসমূহ মানি ল'বলৈ টান পাইছিল, যদিও শেহতীয়া যুদ্ধত সেনাপতি মহাবন্ধুলাৰ মৃত্যুৰ বাবে সেই সময়ত মানৰ সৈন্যসকলৰ মনোবল প্ৰায় ভাগি পৰিছিল, যাৰ ফলস্বৰূপে ব্ৰিটিছৰ আগত বাৰ্মা ৰজাই নিজৰ হাৰ স্বীকাৰ কৰিবলৈ বাধ্য হৈ পৰিছিল। আৰু ইয়াৰ পিছত নিৰুপায় হৈ বাৰ্মা ৰজাই পূজা পৰা কৰিবলৈ কেইটামান সিদ্ধান্ত লৈছিল, আৰু সেই সিদ্ধান্তকেইটা আছিল, অসম আৰু মণিপুৰক ব্ৰিটিছক গতাই দিব, মণিপুৰৰ ৰজাক মান্তি কৰাব আৰু তনিনথিয়াই গতাই দিব, কিন্তু ৰাখীন ঠাইখন নিজৰ লগত ৰাখিব। এনেদৰেই বাৰ্মা ৰজাই বুজা পৰা কৰিবৰ বাবে নিজৰ সিদ্ধান্তবোৰ ব্ৰিটিছ চৰকাৰক জনাই দিছিল, কিন্তু অৱশেষত কিছুমান মতভেদৰ বাবে তেওঁলোকৰ মাজত বুজা পৰা ভাঙি পৰিছিল আৰু 1825 চনৰ নৱেম্বৰ মাহত বাৰ্মা ৰজাই ব্ৰিটিছৰ লগত পুনৰ যুদ্ধ কৰিবলৈ সাজু হৈছিল। কিন্তু ডিচেম্বৰত হোৱা বাৰ্মা আৰু ব্ৰিটিছৰ এই ঐতিহাসিক যুদ্ধখনতো পুনৰ ব্ৰিটিছৰে বিজয় হ'ল আৰু 1826 চনৰ 8 ফেব্ৰুৱাৰীত পাগন ঠাইখন আৰু 16 ফেব্ৰুৱাৰীত ইয়াণ্ডাবু ব্ৰিটিছে নিজৰ অধীনলৈ আনিবলৈ সক্ষম হ'ল। আৰু অৱশেষত শান্তি ৰক্ষাৰ স্বাৰ্থত বাৰ্মা ৰজাই ব্ৰিটিছৰ লগত এক আলোচনাত বহিবলৈ সন্মত হ'ল। তেওঁলোকে দুজন মন্ত্ৰীক এই শান্তি আলোচনাত ভাগ ল'বলৈ পঠালে। এই আলোচনাখনতে উপস্থিত আছিল ব্ৰিটিছ সেনাধ্যক্ষ ছাৰ আৰ্চিবল্ড কেম্পবেল। বাৰ্মা ৰজাই পুনৰ বুজা পৰা কৰিবলৈ চেষ্টা কৰিছিল, যদিও ব্ৰিটিছ সেনাধ্যক্ষই কোনো বুজা পৰালৈ আহিবলৈ সন্মত নহ'ল। ফলস্বৰূপে বাৰ্মা ৰজাই ইয়াণ্ডাবু চুক্তিৰ জৰিয়তে ব্ৰিটিছৰ সকলোবোৰ চৰ্ত বিনা দ্বিধাই মানি ল'বলৈ বাধ্য হ'ল। ইয়াণ্ডাবু সন্ধিত থকা বিভিন্ন চৰ্তবোৰ আছিল এনেধৰণৰ। প্ৰথম চৰ্ত অনুসৰি অসম, মণিপুৰ, আৰাকান আৰু টেনাচেৰিমকে ধৰি চেলভিন নদীৰ দক্ষিণ উপত্যকা ব্ৰিটিছক এৰি দিব লাগিব। দ্বিতীয় চৰ্ত অনুসৰি কাছাৰ আৰু জয়ন্তী ৰাজ্যৰ ওপৰত মানসকলে কোনো হস্তক্ষেপ কৰিব নোৱাৰিব। তৃতীয় চৰ্ত অনুসৰি যুদ্ধৰ ক্ষতিপূৰণ হিচাপে 1 নিযুত ব্ৰিটিছ পাউণ্ড 4টা কিস্তিত ব্ৰিটিছ চৰকাৰক আদায় দিব লাগিব। চতুৰ্থ চৰ্ত অনুসৰি আভা আৰু কলিকতাৰ মাজত এজন স্থায়ী ব্ৰিটিছ প্ৰতিনিধি ৰাখিব লাগিব। আৰু পঞ্চম চৰ্ত অনুসৰি ব্ৰিটিছৰ লগত এখন বাণিজ্যিক চুক্তিত স্বাক্ষৰ কৰিব লাগিব। আৰু এনেদৰেই ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বাৰ্মা ৰজাৰ মাজত ইয়াণ্ডাবু চুক্তিৰ স্বাক্ষৰ কৰা হৈছিল। কিন্তু এই ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হোৱাৰ পিছতেই ব্ৰহ্মদেশত মানসকলৰ স্বাধীনতাৰ অৱসান হ'বলৈ আৰম্ভ কৰে। সেই সময়ৰ ব্ৰিটিছৰ তীব্ৰ বিৰোধী তৃতীয় মান সাম্ৰাজ্যৰ কঁকাল এই সন্ধিয়ে ভাঙি পেলাইছিল। ইয়াণ্ডাবু চুক্তিত উল্লেখ থকা চৰ্ত অনুসৰি ব্ৰিটিছ চৰকাৰক দিবলগীয়া 1 নিযুত ব্ৰিটিছ পাউণ্ডৰ ক্ষতিপূৰণে মান সাম্ৰাজ্যত তীব্ৰ অৰ্থনৈতিক সংকটৰ সৃষ্টি কৰিছিল। আকৌ ইয়াৰ পিছতো ব্ৰিটিছে দুবাৰকৈ ব্ৰহ্মদেশৰ লগত যুদ্ধত লিপ্ত হয় আৰু অৱশেষত 1885 চনত সমগ্ৰ ব্ৰহ্মদেশ ব্ৰিটিছে নিজৰ অধীনলৈ আনিবলৈ সক্ষম হয়। আজিলৈ ইমানেই, ধন্যবাদ।
যদি ভিডিওটো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেন্ট কৰিব আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি চাই থাকিব বিচাৰে তেনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।